তো হ্যালো গাইস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। তো এতিয়া মানে তেলটো ভৰাইলো, এতিয়া যাম মানে সুমনৰ চেন্স পকেট লগাব আজি নতুনকে, তো তালৈকে যাম। আৰু ময়ো ভাবিছোঁ আজি বডি ফিটিং ইণ্ডিকেটৰকেইটা লগাই দিম বুলি। তো আজি মানে বাইকৰ নাম এটাও পাই গ'লোঁ, তো বাইকখনৰ নামটো মানে আগৰ মানে ভেনমৰ সৈতে অকণ জড়িত হৈ থাকিব লাগে, তেতিয়া মানে ভাল হয় আৰু। তো আপোনালোকে ভেনমৰ যদি ভেনমখন মানে চাইছে যদি আপোনালোকে গম পাইছে, ৰেড কাৰ্নিজ বুলি এখন আছিলে, তো সেইখনৰ পৰাই মানে সেইটো ভেনমৰ এটা অংশ হয়। তো সেইকাৰণে ৰেড কাৰ্নিজ মানে অকল কাৰ্নিজ দিম, ৰেডটো নাথাকে বাৰু। তো আজিৰ পৰা বাইকখনৰ নাম অকল কাৰ্নিজ। মনে মোক ফোন কৰোঁতে ইয়াতে আছোঁ বুলি কৈছিলে, এতিয়া নাই দেখোন। কনচেপ্ট যাওঁ দেখ, মই এতিয়া মানে ডাইৰেক্ট কনচেপ্ট যাম, সুমন তাতে আছে চাগে। তাৰ বাইকখনৰ মানে সেইদিনা পূৰা চেণ্ডাল ছিগি গৈছিলে, বাইকখন এতিয়া খেলি আনিবলগীয়া হ'ব। বাইকখন আনিছে নাই অনা এতিয়া গম নাপাওঁ, মোক কৈছিলে বোলে চেঞ্জ পকেটটো মই ঘৰতে লৈ যাম। তো কনচেপ্টত গৈ চাওঁ আৰু মই ইণ্ডিকেটৰকেইটাও লগাই লওঁ প্ৰতি মিটিং। তো এতিয়া কনচেপ্ট পাই গ'লো, এতিয়া মানে চেইনডাল লুপ কৰি ল'লোঁ পূৰা, মানে চেইনডাল পূৰা ড্ৰাই হৈ গৈছিলে। তাৰপিছত আৰু ফ্ৰণ্টত নামটোও লিখাই দিলোঁ কাৰ্নিজ বুলি। তো আজিৰ পৰা বাইকখনৰ নামাকৰণ কৰি দিয়া হ'ল দিয়া। তো এতিয়া ডাইৰেক্ট সুমনৰ ওচৰলৈ যাম, সুমনে চেঞ্জ পকেট লগাই আছে। তো পূৰা ভিৰ হৈছে ইয়াত এতিয়া,
তার হিরো আছে না তাও না Sumona baik kuliah saya dia. Oho, itu setahun. Oh, baking boat salias. Hey, yeah. How are you? Oh, it's yeah, not 20 packs of
তো ডাইকে সখনলে যাম লুকনাদি বাইকখন বনাই আছে তো আজি মানে মই আহিছিল ইন্ডিকেটর লগাম বলি মানে মোক জুঙ্গিটা ইন্ডিকেটর লাগে ন বডি ফিটিং হেগিটা অহা নাই মানে বেলেগ আছে কিন্তু কেগিটা ইমান ভাল নালাগিব জুঙ্গিটা মই ভাবিছিল লগাম বলি হেগিটাহে লগাম তো হেগিটা অহা হেগিটা কাইলে মোকলে মানে পাই যাবহি তেতিয়া লগাই ল'ম তো এতিয়া যাই দিওঁ এখন